ND24 সাংবাদিক কষ্টমণি কাকতিক প্ৰাণে মৰাৰ ভাবুকি সামাজিক মাধ্যমত ভাবুকি দীপাংকৰ হৈকীয়া নামৰ যুৱকজনৰ অভিযুক্ত দীপাংকৰ হৈকীয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে সাংবাদিকগৰাকীয়ে অৱশেষত সংবাদ মাধ্যমৰ সন্মুখত এক ক্ষমা ভিক্ষা দীপাংকৰ হৈকীয়াৰ পুনৰাই এনে কাম নকৰাৰ লিখিত প্ৰতিশ্ৰুতি দিলে আৰক্ষীক পূৰ্বেও সাংবাদিক কষ্টমণি কাকতিক দিছিল জীৱনৰ ভাবুকি সামাজিক মাধ্যমতো বিৰূপ আৰু অশ্লীল মন্তব্য কৰিছিল যুৱকজনে অৱশ্যে যুৱকজনৰ ক্ষমা ভিক্ষাৰ পাছত এজাহাৰ উঠাই লয় সাংবাদিকগৰাকীয়ে 2017ত যেতিয়া মই প্ৰতিদিন টাইম চেনেলটোত কৰ্মৰত হৈ আছিলোঁ গুৱাহাটীত তেতিয়া মোৰ এটা বিশেষ বাতৰিত প্ৰতিদিন টাইমৰ যিটো ফেচবুক পেজ আছিল তাত দীপাংকৰ শইকীয়া নামৰ এজন যুৱকে মোক মাৰি পেলাব লাগে এনেকুৱা ধৰণে মন্তব্য কৰিছিল আৰু ব্যক্তিগতভাৱেও মোক মেছেজ কৰি ফেচবুকত তেওঁ ভাবুকি দিছিল যে মই সাংবাদিকতাৰ বাবে যোগ্য নহয় আৰু মোৰ দৰে সাংবাদিকৰ কাৰণে হেনো মিডিয়াই গ্লেমাৰ হেৰুৱাইছে নিজৰ গ্লেমাৰ হেৰুৱাইছে এনেকুৱা ধৰণৰ বিভিন্ন মন্তব্য দি তেওঁ ভাবুকি দিছিল আৰু সেই সময়ত তেতিয়া যিহেতু যিজন দীপাংকৰ শইকীয়া সেই যুৱকজন আমাৰ অঞ্চলৰে আছিল শিৱসাগৰৰ চাৰিঙৰ তাৰপিছত মোক স্থানীয় আমাৰ বহুতেই তেতিয়া ক'লে যে এই গোটেই বিষয়টো আৰু তাতেই সামৰিব লাগে গতিকে মই তেতিয়া গোচৰ নিদিলোঁ কিন্তু বৰ্তমান যিহেতু মই ND24ত কৰ্মৰত আৰু আজিৰ পৰা দুটা দিনৰ পূৰ্বে ND24ৰ এটা বাতৰিৰ তলত তেওঁ আকৌ মোক ব্যক্তিগতভাৱে আক্ৰমণৰ লক্ষ্য কৰি ল'লে আৰু লগতে আমাৰ চেনেলটোৰ প্ৰতিও তেওঁ এটা খুব বিৰূপ মন্তব্য কৰিছে খুব অশ্লীল মন্তব্য কৰিছে আৰু তাৰপিছত মই উপায়ন্তৰ হৈ গৌৰীসাগৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছোঁ দীপাংকৰ শইকীয়াৰ বিৰুদ্ধে আৰু তেওঁ আজি মই ইতিমধ্যে খবৰ পাইছোঁ যে আৰক্ষীয়ে তেওঁক মাতি আনিছে আচলতে চাওক অলপ দিনৰ আগৰ পৰা মই কমেণ্ট কৰাটো হয় কিন্তু মই কষ্টমণি কাকতিক পাৰ্চনেলি মই তেনেকৈ কমেণ্ট কৰিব নালাগিছিলে আৰু ধৰি লওক মই ভৱিষ্যতৰ তেনেকৈ দি কমেণ্ট নকৰোঁ আৰু যোনখিনি হৈ গ'ল বৰ্তমান সেইখিনিতো মই ঠিক কৰিব নোৱাৰিম সেইকাৰণে মই পাৰ্চনেলি আপোনাৰ কষ্টমণি কাকতি আৰু সমূহ সাংবাদিক সন্থাৰ ওচৰত ক্ষমা বিচাৰিছোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।